মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনত তোমালোকক স্বাগতম জনাইছোঁ। এটা নতুন ভিডিঅ'লৈ আহিছোঁ মই কুলেশ্বৰ ডেকা। তোমালোকৰ কাৰণে দশম শ্ৰেণীত আজি গণিত বিষয়ক এটা অধ্যায়ৰ আমি আলোচনা ইতিমধ্যে কৰি আছোঁ। এইটো হৈছে বিত্ত সম্বন্ধীয় কালি, এৰিয়াজ ৰিলেটেড টু চাৰ্কলছ। ইতিমধ্যে দশম শ্ৰেণীৰ গণিতত বাৰৰ যিটো অনুশীলনী, বাৰৰ 12.1 আমি ইতিমধ্যে গোটেইকেইটা গণিত আলোচনা কৰিছোঁ, সমস্যা সমাধান কৰিছোঁ। ইতিমধ্যে আমি 12.2 তিনিটা গণিত এটা খণ্ডত দিছিলোঁ। আজি এই 12.2 অনুশীলনীৰ আমি 4 নম্বৰ গণিতৰ পৰা আমি আৰম্ভ কৰিবলৈ লৈছোঁ। 4 নম্বৰ গণিতটো আছিল এনেকুৱা ধৰণৰ যে 10 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তত এটা চাপে কেন্দ্ৰত সমকোণ কৰে। অনুৰূপ 1 নম্বৰ গৌণ বৃত্তখণ্ড আৰু মুখ্য বৃত্তকলাৰ কালি নিৰ্ণয় কৰা, ব্যৱহাৰ কৰা পাই ইজুকেল টু 3.14। গতিকে আমি চিত্ৰটো আঁকি লওঁ। চিত্ৰটো আঁকি ল'লে তোমালোকৰ বুজাত সহজ হ'ব। গতিকে আমি চিত্ৰটো আঁকি লৈছোঁ। এতিয়া আমি ছবিটো আঁকিছোঁ, চিত্ৰটো আঁকি লৈছোঁ। ইয়াতে এইটো বৃত্ত কেন্দ্ৰ অ' আৰু অ' বি ইয়াৰ ব্যাসাৰ্ধ 10 চেণ্টিমিটাৰ 10 চেণ্টিমিটাৰ, এই বিটা আমি জে আঁকিছোঁ। তাৰপিছত আমাৰ কি হৈছে যে ACBDA এইখিনি হৈছে গৌণ বৃত্তখণ্ড, এইখিনি মুখ্য বৃত্তখণ্ড আৰু এইখিনি হ'ব এই জাদালে, এইখিনি গৌণ বৃত্তখণ্ড সৃষ্টি কৰিছে আৰু ইয়াৰ এইখিনি মুখ্য বৃত্তখণ্ড সৃষ্টি কৰিছে। ঠিক তেনেকৈ আমাক মুখ্য বৃত্ত কলাৰো কালি লাগে। এইটো হৈছে যে আমি যদি চাওঁ OABO এই খণ্ড হৈছেগৈ মুখ্য বৃত্তকলা আৰু ABDA পুনৰ এইখিনি হ'ব গৌণ বৃত্তকলা। গতিকে আমি এতিয়া প্ৰথমে এই ত্ৰিভুজটোৰ কালি উলিয়াই লওঁ, তাৰপিছত আমি এই বৃত্তকলাৰ কালি উলিয়াই লওঁ। তাৰপৰা ত্ৰিভুজটোৰ কালি উলিয়ালে, বিয়োগ কৰিলে আমি কি কৰিম, এই যিখিনি গৌণ বৃত্তখণ্ড এইখিনিৰ কালি পাম। আকৌ গোটেই বৃত্তৰ কালিটোৰ পৰা যদি আমি AOB এইখিনি এই বৃত্তকলাৰ যদি কালিটো বিয়োগ কৰি দিওঁ, তেতিয়াহ'লে আমি কি পাম যে এই মুখ্য বৃত্তকলাটোৰ আমি কালি পাম। এতিয়া আমি আগবাঢ়িছোঁ। প্ৰথমে আমি ABCDA গৌণ বৃত্তখণ্ডৰ কালিটো উলিয়াই লওঁ। এতিয়া আমি আহিছোঁ যে এই ত্ৰিভুজটোলৈ, AOB এই ত্ৰিভুজটোলৈ। এইটো এটা সমকোণী ত্ৰিভুজ যিহেতু আমাক কোৱা আছে, এইটো কোনটো 90 ডিগ্ৰী কৰিব, ইহঁতৰ AO আৰু BOৰ মাজত কোনো AOBটো 90 ডিগ্ৰী, গতিকে এইটো সমকোণী ত্ৰিভুজ। সমকোণী ত্ৰিভুজ হ'লে এইটো এইটো সমকোণ হ'লে এই দুডাল লম্ব হ'ব। এইডালৰ যদি এই দুটা যদি AO যদি আমি ঘূমি ধৰোঁ, বিয়োগ আমি লম্ব ধৰিব পাৰোঁ, বা বিয়োগ যদি লম্ব ধৰোঁ এইডালক ঘূমি ধৰিব পাৰোঁ। এতিয়া যে ত্ৰিভুজ AOBৰ কালি হ'ব কি, হাফ ভূমিপূৰণ উন্নতি, হাফ AO ইনটু BO। গতিকে আমি কি হ'ল যে AO আৰু BOৰ মান 10 পাইছোঁ। আমাক কোৱা আছে যে ব্যাসাৰ্ধ 10 চেণ্টিমিটাৰ, গতিকে AO আৰু BO সমান আৰ ইজুগেলৰ হাত ব্যাসাৰ্ধ সমান 10 চেণ্টিমিটাৰ। গতিকে স্বাভাৱিকতে ত্ৰিভুজ AOBৰ কালি হ'ব হাফ OA ইনটু OB, আৰু সেইখিনি হ'বগৈ OA মানে হ'ল 10 চেণ্টিমিটাৰ, BO মানে 10 চেণ্টিমিটাৰ। গতিকে আমি দুইৰে যদি 10ক কাটোতে 5 পালোঁ, গতিকে 50 চেণ্টিমিটাৰ বৰ্গ চেণ্টিমিটাৰ হৈ গ'ল। ঠিক তেনেকৈ AOBDA যিটো তাৰমানে AOBDA এই বৃত্তাংশৰ কালি যদি আমি উলিয়াওঁ কি হ'ব, θ/360 × πr², গতিকে থিতা হৈছে 90 ডিগ্ৰী, এই কোণটো 90 ডিগ্ৰী। গতিকে আৰটো আমি পাইছোঁ 10 চেণ্টিমিটাৰ, গতিকে কি হ'ব 90/360 × 3.14 × 10² হ'ল। 10² মানে 100 হ'ল। ইয়াতে এতিয়া যদি আমি কটাকুটি কৰোঁ, এইখিনি 90 × 4 × 360, চাৰিৰে এইটো আকৌ কি হ'ল, আমি যদি 25 কটাকুটি কৰোঁ, 4 × 4 = 1 একবাৰ আৰু 100 কিমান যাব যে 25 বাৰ যাব। আৰু এতিয়া যদি আমি এই দুটা পূৰণ কৰোঁ 3.14 আৰু যদি আমি এইটো 25 পূৰণ কৰোঁ কি হ'ব যে এইটো হ'ব 3.14 × 25, 5×4 = 20, 5×5 = 7, ইপিনে গেল 15 আৰু 4×8, 2×2, 3×6। গতিকে যদি আমি চাওঁ 0, 15, 5, 7, 15, 5, 7
আছে দুই সাত আঠ এইটো হ'বগৈ 78.50 গতিকে এইটো হ'বগৈ 78.5 চেণ্টিমিটাৰ স্কুৱেৰ গতিকে এইটো হ'ল 78.5 চেণ্টিমিটাৰ স্কুৱেৰ ওলালগৈ আমাৰ ত্ৰিভুজ কি চৰি এ অ' বি ডি এ বৃত্তখণ্ডৰ বৃত্তখণ্ডৰ কালিৰে এইখিনি লৈ গণিতটো আকৌবাৰ চোৱা যে আমি ইয়াৰ পিছত আমি পিছৰ পৰ্যায়লৈ যাম ত্ৰিভুজ এ অ' বিৰ এ অ' বি হ'ল 90 ডিগ্ৰীটো সমকোণ বুলি আমাক দিয়া আছে অ' এ অ' বি সমান আৰ যিগুলো 10 চেণ্টিমিটাৰ আৰু ব্যাসাৰ্ধ 10 চেণ্টিমিটাৰ দিয়া আছে এইখিনি ব্যাসাৰ্ধ গতিকে 10 চেণ্টিমিটাৰ এ অ' বি এটা সমকোণী ত্ৰিভুজ হ'ব যিটো আমাৰ এইখনটো সমকোণ বুলি 90 ডিগ্ৰী বুলি কোৱা হৈছিল গতিকে এইটো কি হ'ব দিয়াৰ কালি হ'ব হাফ এ অ' ইনটু বি অ' হাফ ভূমিকোণৰ উন্নতি গতিকে এ অ' ইনটু বি অ' হ'ল সিহঁত অ' এ বা এ অ' যি কোৱা অ' এ 10 চেণ্টিমিটাৰ বি অ' বা অ' বি 10 চেণ্টিমিটাৰ এতিয়া আমি যদি কটাকটি কৰোঁ দুইৰে এইটো 5 বাৰ গ'ল গতিকে 5 × 50 বৰ্গ চেণ্টিমিটাৰ হ'ল ত্ৰিভুজ এ অ' বিৰ কালি আকৌ এ অ' বি ডি এ এ অ' বি ডি এ এই বৃত্তকলাৰ যদি আমি কালিটো নিৰ্ণয় কৰোঁ এইটো গৌণ বৃত্তকলা এইটো হ'বগৈ থিটা বাই 360 × π² গতিকে থিটা ইয়াতে 90 ডিগ্ৰী 90 বহাইছোঁ আমি 90 ডিগ্ৰী 90 বাই 360 3.14 আৰু আৰ মানে 10 চেণ্টিমিটাৰ তোমালোকে পাইছা গতিকে আমি 10² লিখিছোঁ 10² মিনছ 100 ইয়াত 100 লিখিছোঁ এতিয়া আমি ইয়াতে যদি কটাকটি কৰোঁ 90ৰে 300 ঠিক 4 বাৰ যাব আৰু এই 4ৰে 125 বাৰ গ'ল গতিকে 3.14 × 25 এইটো হ'বগৈ 78.50 বা 78.5 চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া আমি আহিছোঁ পৰৱৰ্তী পৰ্যায়লৈ গণিতৰ এতিয়া আমি যদি কি কৰোঁ যে এই যিখিনি এ চি বি ডি এ বা তুমি যি কোৱা এ ডি বি চি এ ক'ব পাৰা মুঠতে এই যিখিনি গৌণ বৃত্তখণ্ডৰ কালি সেইখিনি হ'বগৈ আমি এ অ' বি ডি এ এই যিটো বৃত্তকলাৰ কালি তাৰ পৰা যদি আমি ত্ৰিভুজটো কি কৰোঁ যে এক মিনিট ঠিকে আছে গতিকে এ অ' বি ডি এ এই বৃত্তখণ্ডৰ বৃত্তকলাৰ কালিৰ পৰা আমি ত্ৰিভুজ এ অ' বিৰ কালিখিনি আমি বাদ দিওঁ বাদ দিলে আমি কি পাম এতিয়া এ অ' বি ডি এ এ অ' বি ডি এ এইখিনিৰ কালি পাইছিলোঁ আমি 78.5 চেণ্টিমিটাৰ আৰু ত্ৰিভুজ এ অ' বিৰ কালি পাইছিলোঁ 50 চেণ্টিমিটাৰ স্কুৱেৰ দুটা বিয়োগ কৰিলে হ'বগৈ 28.5 চেণ্টিমিটাৰ স্কুৱেৰ অৰ্থাৎ এই যিটো গৌণ আমি বৃত্তখণ্ড পাইছিলোঁ সেইখিনি কালি হ'বগৈ 28.5 চেণ্টিমিটাৰ এই যিখিনি এইখিনি এতিয়া আমি আহিছোঁ যে আমাৰ যিটো মুখ্য বৃত্ত কলা আছিলে সেইটোৰ কালি লাগে আমাক আকৌ যদি আমি বৃত্তটোৰ ক্ষেত্ৰত আহোঁ যে বৃত্তটোৰ কালি হ'বগৈ পাইৰ স্কুৱেৰ পাই মানে 3.14 আৰু আৰ মানে হ'ল 10 গতিকে 10² দিলোঁ গতিকে 10² হ'ল 100 গতিকে 3.14ক আমি যদি 100ৰে পূৰণ কৰোঁ দশমিকটো উঠি যাব 3.14 অৰ্থাৎ 314 বৰ্গ চেণ্টিমিটাৰ হ'ব এতিয়া আমাৰ মুখ্য বৃত্তকলা যিটো আছিলে এ অ' বি ই এ তোমালোকে নামাকৰণৰ ক্ষেত্ৰত তোমালোকে বিভিন্ন ধৰণৰ কৰিব পাৰা অ' বি ই এ অ' কৰিব পাৰা নহয় নামাকৰণটো কথা নাই যে এই বৃত্তকলাৰ কালি হ'ব গোটেই বৃত্তটোৰ কালিৰ পৰা যদি আমি এ অ' বি ডি এ বা তুমি যি কোৱা বা অ' এ বি ডি বি অ' এই বৃত্তকলা যিটো আমাৰ গৌণ বৃত্তকলাটো যদি আমি বিয়োগ কৰি দিওঁ আমি তাৰ কালিখিনি পাই যাম এই বৃত্তাংশৰ যদি আমি কালি যদি আমি যদি পাৰ কৰি দিওঁ যদি বিয়োগ কৰি দিওঁ তেতিয়া আমি পাই যাম আকৌ সুধিছোঁ যে মুখ্য বৃত্তকলা যিটো আমি এ অ' বি ই অ' পাইছিলোঁ এইখিনি লৈ এইখিনি কালিটো হ'ব গোটেই বৃত্তটোৰ কালি মাইনাছ অ' এ বি ডি অ' যিটো তাৰমানে অ' এ ডি বি অ' ডি বি অ' বৃত্তকলা যিটো আছে সেইখিনি কালিটো আমি যদি বিয়োগ কৰি দিওঁ তেতিয়াহ'লে আমি পাই যাম গতিকে এইখিনি আছিলে 3.14 গোটেই বৃত্তটোৰ কালি আছিলে 3.14 আৰু এইখিনি আমাৰ মনত আছে আমি 78.5 পাইছিলোঁ এই বৃত্তকলাৰ কালি আমি গৌণ বৃত্তকলাটোৰ কালি আমি 78.5 চেণ্টিমিটাৰ পাইছিলোঁ গতিকে 235.5 বৰ্গ চেণ্টিমিটাৰ হ'ব গতিকে তোমালোকে নিশ্চয় গণিতটো বুজি পাইছা দুটা গণিত ইয়াতে সংলগ্ন কৰা আছে এইটো গণিতত আশা ৰাখিছোঁ তোমালোকে বুজি পাইছা যদি কিবা তোমালোকৰ খকজা থাকে পুনৰ আমালৈ কমেণ্টত লিখিবা আমি উত্তৰ দিয়াৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ তোমালোকৰ উন্নতি কামনা কৰি
ভিডিওটো সামৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱা হয়।